Hello students, এই যেটো বহুপদ দিয়া আছে এইটো এটা বহুপদ দিয়া আছে এই বহুপদটো থকা ভেৰিয়েবলটো t ওকে t ভেৰিয়েবলটো এটা বহুপদ দিয়া আছে আৰু এইটো এটা বহুপদ এইটো t ভেৰিয়েবলতে এটা বহুপদ দিয়া আছে এইটো বহুপদ এই যেটো বহুপদ এই বহুপদটোৱে হৰণ কৰিব লাগে হৰণ কৰাৰ পাছত পৰীক্ষা কৰিব লাগে যে এই বহুপদটোৰ এটা উৎপাদক হয় নে নহয় সেইটো পৰীক্ষা কৰিব লাগে এতিয়া চোৱা 15 সংখ্যাটো 5 সংখ্যাটো যেতিয়া 5 এ 15 হৰণ কৰিছিল 5 এ 15 যেতিয়া হৰণ কৰিছিল 5 টো 15 লাষ্টত শূন্য আছিল ভাগশেষ স্থিতিটো যেতিয়া শূন্য হয় এটা সংখ্যায় আনটো সংখ্যাক হৰণ কৰোঁতে যেতিয়া ভাগশেষটো শূন্য ওলাব তেতিয়া যে 5 টো 15 উৎপাদক হয় ঠিক আছে ঠিক তেনেকৈ আমি এই বহুপদটোক হৰণ কৰিম হৰণ কৰাৰ পাছত যদি লাষ্টত ভাগশেষ শূন্য হয় তেতিয়া আমি কওঁ এই বহুপদটোৰ এটা উৎপাদক হয় আমি সেইটোকে কৰি চাওঁ আহা ওকে পাতি লওঁ twice t to the power 4 plus twice t2 minus twice t square minus 90 minus 12 হৰণ কিহে কৰিম t square minus 3 plus হৰণ কেনেকৈ কৰিব মই শিকাইছিলোঁ চোৱা t square t to the power 4 twice t to the power মানে ইয়াত দিব লাগিব twice t square তেতিয়া এইটো পঢ় কৰিলে twice t to the power 4 হ'ল minus 3 ইয়াত পঢ় কৰিলে minus 3 দুগুণ 6 t square minus 6 t square যেহেতু t square পালো t square লগত t square পাইছো হ'ল minus 6 t square এইখিনিটো পাতিব লাগিব কিন্তু ইয়াৰ ওপৰত কিউব আছে সেইকাৰণে নাপাতা স্কয়াৰৰ তলত স্কয়াৰ পাতিছো হ'ল এটো কি হ'ব 28 t কিউব ওকে এটো পাই এটো তলটো কি বিয়োগ কৰিছো বিয়োগ কৰোতে এটো মানে প্লাস আছে মানে এটো মাইনাস আছে এটো মাইনাস আছে মানে এটো প্লাস আছে মানে এটো কি হ'ব twice t square minus 6 t square minus এটো মানে প্লাস যেটো হ'ব তো এটো কি হ'ব 4 t square হ'ল এটো নাম 4 t square এটো minus 90 minus 12 next এটা 28 t square হল মানে t square কিমান 3 দিলো 28 t sorry t দিলো 28 t square হ'ব কিন্তু কি আছে কিউব আছে সো 28 t দিব লাগিব তেতিয়াহলে t square into 28 t square into 28 t কি হ'ব 28 t কিউব হ'ব এটো পাম নাই সো এটো কিউব হল এটা আছে minus 3 into 28 t 3 দিবল 9 আগত মাইনাস আছে t minus 9 t ওকে এতিয়া বিয়োগ কৰা একে আছে একে থাকিলে এটো 0 হ'ব 4 t square minus 90 এটো মাইনাস একে থাকিলে 0 cancel হৈ যায় minus 1 plus ওদি so to minus 12 to ইয়াত পাতি দিব বস এতিয়া 4 t square ইয়াত t square 4 t square minus 3 into 4 minus 12 বিয়োগ কৰিলে এটো মুঠতে আগতে শূন্য পাব যেহেতু ভাগ কৰোঁতে আমি ভাগশেষটো কি পালো শূন্য পালো যেহেতু আমি ভাগ মানে ডিভাইড কৰোঁতে ভাগফলটো আমি ভাগশেষটো আমি শূন্য পালো সেই কাৰণে আমি ক'ব পাৰোঁ এইটো ইয়াৰ উৎপাদক হয় কি ক'ব পাৰোঁ এতেকে t square minus 3 বহুপদটো এইটো বহুপদটো twice t to the power 4 plus
thrice t cube minus twice t square minus 9t minus 12 বহুপদটোৰ উৎপাদক হয় পৰীক্ষা কৰি ৰিজাল্ট পাম বস হৈ গ'ল এনেকৈ আমি বাকীকেইটা কুৱেশ্যন কৰিব লাগিব কুৱেশ্যন নম্বৰ 2 বাকীখিনি কুৱেশ্যন এনেকৈ কৰিব লাগিব থেংক ইউ নেক্সট কুৱেশ্যনত আকৌ লগ পাম চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যোৱা তেতিয়া নেক্সট ভিডিঅ'বিলাক তোমালোকে পাই থাকিবা সুন্দৰকৈ তোমালোকে উৎসাহ আগবঢ়াই লৈ গৈ থাকিম অ'কে